পথাৰত যাব ওলাইছোঁ। আকাশৰ ৰং দেখি ভয় খাই গৈছোঁ। তাৰ মাজতে মই পথাৰতে গৈছোঁ। আমাৰ পিছফালখন হয়। চাওকচোন কেকটাছৰ কিনাৰে কিনাৰে মই গৈ আছোঁ। ভাল লাগিলে অকণমান ভিডিঅ' কৰি থৈ দিলোঁ। চাওকচোন যদি লগা হয় লৈ যাব পাৰিব দেই। চাওক এইখন পথাৰ আৰু মই নামি গ'লোঁ। ট্ৰেক্টৰে হাল বাই আছে। চৰাই চিৰিকটিবোৰ ইমান ধুনীয়াকৈ উৰি ফুৰিছে। আকৌ এইটো আমাৰ ফিচাৰীটো হয়, তাকো অকণমান ভিডিঅ' কৰি থৈ দিলোঁ। আহাৰতে মই এই যে মধুসোলন টেঙা কোনে কোনে খাই ভাল পায়, যিহেতু গৰম হয় আৰু মাছ আছিলে, তাৰ পৰা এমুঠা মই ছিঙি লৈ ল'লোঁ। জালত ধৰা মাছ আছিলে, তাৰেদি বনাম। ইমান গৰম হৈছে বা টেঙা হ'লে এগঢ়া ভালকৈ খাব পাৰিম। এমুঠা ছিঙি আনিলোঁ। আনি এতিয়া চাফা কৰি, ইয়াতে লেতেৰা বিশেষ একো নাই, তথাপিতো চাই চিতি লৈ এতিয়া মই মাছেদি বনাম। এয়া ধুই লৈছোঁ টিং এটাতে। সকলোখিনি জানেই কিনো বিশেষ হৈ থাকিল, তথাপিতো কেনেকৈনো কৰিছোঁ তাকে দেখাই আছোঁ। শাকখিনি ধুই পখালি লৈ লৈছোঁ আৰু সিফালে মাছো বাছি ল'লোঁ, নেদেখালোঁ। তাতে নিমখ আৰু হালধি সানি ল'লোঁ। যিহেতু লোকেল মাছ হয়, কাৱৈ, গৰৈ, পুঠি এনেকুৱা মাছ। সৰু মাছৰ লগত টেঙা শাক এনেও ভাল লাগিব। আৰু মই এতিয়া ভাজি লৈছোঁ, বাচা নেদেখালোঁ। মাছো সিফালে ফ্ৰাই কৰি আছোঁ, ইফালে শাকখিনি মই ৰেডি কৰি লৈছোঁ। মানে ইমানেই গৰম হৈছে, কেনেকৈনো তৎক্ষণাত কৰি আজৰি হওঁ তেনেকুৱা নিচিনা লাগিছে। গৰমৰ উৎপাত ইমান বাঢ়িছে। আপোনালোক সকলো ভালে থাকিব দেই। টেঙা বেছিকৈ খাই থাকিব, নেমু পানী কাটি লৈছোঁ। সহজভাৱে বনাই কেনেকৈ আজৰি হওঁ সেইটোৱে চিন্তা হয়। ৰান্ধনি যিহেতু বনাব লাগিবই হয়। ৰেডি কৰি ল'লোঁ। মাছো ভাজি হৈ গ'ল আৰু টেঙা শাকখিনি কাটি ল'লোঁ। তাৰ পিঁয়াজ আৰু এটা জলকীয়া লৈছোঁ। টেঙা শাকত বেছি একো মা মছলা দিব নালাগে আৰু সহজতে মই সেই মাছ ভজা কেৰাহীখনতে মই পিঁয়াজ আৰু জলকীয়া দিলোঁ। দি তাতে নিমখ হালধি সকলোখিনি দি ধুনীয়াকৈ এতিয়া শাকখিনি ভাজি ল'ম। লৈ মানে পানীতে ভাজা পিঠাগুড়ি, আপোনালোকে ভাজা পিঠাগুড়ি টেঙাত দি খাই চাবচোন, বহুত ধুনীয়া লাগে। আপোনালোকে সেনেকৈ খাই নে নাখায় নাজানো। আমি কিন্তু টেঙা শাক বনালে এমুঠা হ'লেও পিঠাগুড়ি দি দিওঁ। উতলি থাকোঁতে এতিয়া মই মাছখিনি দি দিলোঁ। মাছখিনি এতিয়া এবাৰ লৰাই দিছোঁ আৰু ধুনীয়াকৈ এতিয়া উতলাই দিম। কি ধুনীয়া গোন্ধ আহিছে। ফাইনেলি হ'বলৈ হৈছে, উতলি আছে, ৰেডি হৈ গ'ল। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে, আৰু যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি কাষত থকা বেল আইকনটো দবাই দিব। তেনেহ'লে আজিলৈ বাই বাই। আকৌ নতুন ভিডিঅ' লৈ আহিম।